নমস্কার বন্ধু বান্ধবী সকল, আরম্ভণিতে আজি এটা আকো এটা মেসেজ আরম্ভণিতে মেসেজ দিই। চক, কোনোবা মহাপুরুষে কৈছিল যে এডাল গছ দহজন পুতেকৰ সমান। সঁচ কথা যে এডাল গছ দহজন পুতেকৰ সমান, এইটো হয়তো বহুতে জানে। এই কথাটো আমি গছপুলি ৰুওঁ, সকলোৱে ৰুৱে, বহুত মানুহ ৰুৱে, কিন্তু প্ৰতিপালন, যিটো লালন পালন, প্ৰতিপালনটো খুব কম মানুহে কৰে। মই সেইকাৰণে কৈছোঁ আপুনি প্ৰতিপালনো কৰিব লাগিব। কিন্তু ইয়াত যি কি নহওক, জীৱনত মই বহুত গছ ৰুইছোঁ, প্ৰতিপালনো কৰি আছোঁ, বহুত ভাল লাগে, কেতিয়াবা নিজকে খুব ভাল লাগে। এখন গাঁৱত, গাঁওখনৰ নাম আছিল ফুৰপুৰি গাঁও, নামটো কি ফুৰপুৰি। ফুৰপুৰি গাঁৱত এজন বুঢ়া মানুহ অকলে থাকে, বেচাৰা কোনো নাই, অকলে। সেয়া বুঢ়াজনক সকলে চালকী বুঢ়া, চালকী বুঢ়া বুলি মাতে। কাৰণটো কওঁ না কিয়, চালকী বুঢ়া হৈছে যে কথা খুব কয়, খুব চালক, মানে খুব কথা কয়। সেইকাৰণে সকলোৱে তাক কি বুলি মাতে, চালকী বুঢ়া, চালকী বুঢ়া বুলি মাতে। বিশেষকৈ সৰু ল'ৰা ছোৱালীবোৰে বহুত বেছিকৈ মাতে চালকী বুঢ়া, চালকী বুঢ়া বুলি। বুঢ়া মাতে তথাপিও বুঢ়াজনে বেয়া নাপায়। বুঢ়াৰ যি মানে বস্তিটোত থাকে ঘৰ এটা মাত্ৰ, সেই বস্তিটোত কিন্তু বুঢ়াজনে কি কৰে, সদায় চালকী বুঢ়াই কি কৰে, প্ৰায় তাৰমানে, সদায় বুলিও নকওঁ, প্ৰায় তাৰমানে কি কৰে, গছপুলি ৰুবই তাৰমানে। আৰু নাৰ্চাৰী টাইপ তাৰমানে কি, গছপুলি ৰুৱে, গছপুলি সেই কৰে, মানে বিভিন্ন মানে তেখেতে কি কৰে, বিভিন্ন গছৰ মানে কি কৰে, মানে গছবিলাক ৰোৱাৰ বুলি মানে যোগানো ধৰে মানুহবিলাক, কোনোবাই যদি বিচাৰে দি দিয়ে তাৰমানে। চ' মানুহবিলাকক সকলোৱে মানে জানে আৰু মানুহজনক, যে এই মানুহজনক তাত যদি যাওঁ অন্ততঃ গছপুলি দিয়ে। বুঢ়া বৰ বিশেষ শিক্ষিত নহয় কিন্তু, তথাপিতো কিন্তু যিটো জ্ঞান, মানে জ্ঞানটো বহুত বেছি আৰু। সেইসকলক সেইকাৰণে কয় যে তোমালোকে গছপুলি ৰুব লাগে, গছপুলি ৰুলে আমাৰ ভাল হয়। এদিনাখন বুঢ়া এজনে কি কৰিছিল, মানে ৰাস্তাৰে গৈ আছিল, ৰাস্তাৰে গৈ থাকোঁতে সৰু সৰু ল'ৰাবিলাকেতো জানেই, চ' দেখা পালে কি কৰিছে কচোন, তাক মানে বুঢ়াক জকোৱা আৰম্ভ কৰিছে, চালকী বুঢ়া, চালকী বুঢ়া, কি কৰা চালকী বুঢ়া। চ' বুঢ়াজনে অলপমান ভিতৰত অলপ ভাবে যে এই সৰু সৰু ল'ৰা ছোৱালীবোৰে অন্ততঃ মোক লৈ আমেজ কৰিছে, বহুত ভাল কথা, কিন্তু মোক এনেকুৱাকৈ মাতৰ হ'লেও নি ইহঁতৰ জীৱনত ভাল লগা বস্তু আৰু বহুত চাবলগীয়া আছে, আছে জীৱনত। এদিনাখন নিজে নিজে এইবিলাক বন্ধ হ'ব দিয়ে, এনেকুৱা ভাবি তাৰমানে বুঢ়াই কি কৰে কচোন, বজাৰত যায়, বজাৰৰ পৰা কিছুমান বীজ আনে, আৰু সেই বীজবিলাক আনি কি কৰে, নিজৰ বস্তিটোত মানে কি কৰে, ছটিয়াই দিয়ে, বা তাৰ পৰা কিবা কিবি খেতি কৰে তাৰমানে বুঢ়াজনে, খেতি কৰিয়ে খায়, খুব ভাল মানুহ, সকলোৱে জানে। চ' এনেকুৱাকৈ তাৰমানে মানে কি হ'ল, মানে তাৰ এজন বন্ধু, বন্ধু এজনক মানে জীয়েকৰ বিয়া পাতিলে, বুঢ়াজনে বিয়া পাতা বন্ধুৰ জীয়েকৰ বিয়া হয়নে। চ' বন্ধুৰ জীয়েকৰ বিয়াৰ কাৰণে কি কৰিলে বুঢ়াজনে, ততাতিয়াকৈ খবৰ ল'বলৈ গ'ল। যেতিয়া খবৰ ল'বলৈ গ'ল, গৈ দেখে চোতালত এডাল ডাঙৰ নিম গছ আছিল, সেই নিম গছডালটো কি কৰিছে কৈছোন, সেই মানে দেখা পালে বুঢ়াজনে এই ইমান ডাঙৰ নিম গছ, খুব ভাল লগা, মনটো খুব ফূৰ্তি বুঢ়াৰ, যে কি কৈছে যে এই মানে নিম গছডাল এটি খুব ভাল লাগিছে, তোমাৰ চোতালখন বহুদিন আহো নাছিলোঁ, ইমান ডাঙৰ হওঁ বুলি গম পোৱা নাছিলোঁ, সৰুতে আহিছিলোঁ, সৰু থাকোঁতে। তো যি কি নহওক, গছডাল কিন্তু নাকাটিবা দেই, বিয়া পাতিলেও কিন্তু গছডাল তুমি নাকাটিবা, এনেকুৱাকৈ ক'লে। সিহঁতক তাতে চাহ চাহ তাহ খালে গোটেইখিনি, সকলোৱে আৰু ভালো পায় বুঢ়াজনে, গ'ল। এনেকুৱাকৈ তাৰমানে কি কৰিলে কচোন, তিনিমাহমান পাছত তাৰিখ কৰিলে। চ' যেতিয়া তাৰিখ কৰিলে, তাৰিখ কৰাওঁতে তাৰমানে কি হয়, হাজাৰক এই বুঢ়াজনকো মাতিলে তাৰিখ কৰাৰ দিনা। চ' গ'ল, যেতিয়া তাৰিখ কৰাৰ দিনা গ'ল, যে গৈ মানে সকলোবিলাক দেখা পালে যে বুঢ়াইটো দেখি আচৰিত হৈ গ'ল, যে মোটামুটি গছডালটো খেনিবিলাক কাটি দিছিল ইতিমধ্যে। তাৰমানে তেতিয়া সুধিলে লগৰজনক, বন্ধুজনক সুধিলে যে তুমি গছডাল কি কৰবা, বিয়া পাতিছ জানিছোঁ, গছডাল খেনিবিলাক তুমি কিয় কাটিলা, নাই এই গছডাল তাৰমানে অলপ আপোনাক চানি টানি দিওঁতেও বহুত অসুবিধা কৰিব, সেইকাৰণে কাটিম বুলি ভাবিছোঁ। তেতিয়া বুঢ়াৰ বহুত দুখ লাগি যায় যে তোমালোকে এইটো কিয় কৰিছা, গছ বিয়া পাতা পাত, কিন্তু গছডাল কিয় কাটা, মই বহুত বেয়া পাইছোঁ, বহুত বহুত বেয়া পাইছোঁ। এতিয়া একো নাই দিয়ক, আমি আৰু গছ আকৌ মানে হেৰি কৰিম, কিন্তু মোৰ বহুত হেৰি পাইছোঁ, একো নাই, ঠিক আছে, তোমাৰ বিয়াখন জীয়াই যিয়ে মানে তোমাৰ মানে জীয়ৰীৰ বিয়া হওক, মই সেইটোৱে কামনা কৰিছোঁ, ভাল থাক, ভালে থাকা, কিন্তু গছডাল প্লিজ নাকাটিবা, এইখিনি যি কাটিছা তিনি কাটিছা কাটিছা, নেক্সট নাকাটিবা। এতিয়া তাৰপিছত তাৰমানে কিন্তু গুচি হ'ল, গুচি গ'ল বুঢ়াজনে, পাৰি বিয়াৰ তাৰিখো ঠিক হ'ল, একমাহ পাছত বিয়া আৰু। সেইমতে বুঢ়াজনক মাতিবলৈ গ'ল লগৰজন, লগৰ কথা হাজাৰক, যে এনেকুৱা এনেকুৱা তাৰিখত বিয়া পাতিছে তুমি যাবা। তেতিয়া সুধিলে বুঢ়াজনে যে তুমি গছডাল কাটিছিলানে, মই কাটিছা নেকি গছডাল, যে কাটিছোঁ দিয়ক গছডাল। আগদিনা সকলোৱে ক'লে যে এনেকুৱাকৈ আৰু চোতালৰ ওচৰত এনেকৈ গছ থকাটো ভালো নহয়, কোনে কৈছে তোমাক, এইবিলাক একদম মূৰ্খ মনে কৈছে, গছে অক্সিজেন দিয়ে,
আমি গছ সদায় রাখব লাগে। চোতালৰ আগত মানে ছাইডতো আছিল, গোটাই মাজতো নাছিল চোতালত। সো গছডাল নাখাতে তুমি নাকাটিব পাৰিলা এদিন, কিন্তু কিয় কাটিলা? এইটো বহুত ভুল কথা, বহুত বেয়া, তোমাৰ সেইটো কোনোবাই সোমাই দিছে। এতিয়া আৰু লগৰজনে ভাবিলে এইবিলাক আৰু হ'ব আৰু, এতিয়া আৰু কিবা এটা কৰিম দিয়ক, আৰু বিয়াখন যাওক এনেকুৱাকৈ। তাৰপিছত আপুনি কিন্তু বিয়াত যাব, বিয়াত নাযাওঁ? অঁ মই নিশ্চয় বিয়াত যাম। সেইমতে তাৰমানে কি কৰিলে কওচোন, বিয়াৰ তাৰিখ আহিল, বিয়া খাবলৈ গ'ল। বুঢ়াজনে বিয়া খাবলৈ যাওঁতে তাৰ মনত বহুত দুখ কষ্ট দিছে, কিন্তু কি কৰিছে, এখন মনাত তাৰমানে কি কৰিছে, দুডাল গছ, দুডাল গছৰ পুলি তাৰমানে কি কৰিছে কওচোন, ধুনীয়াকৈ লৈ গৈছে। চ' ভাবিছে এই মানে মানে কইনাজনীক তাৰমানে কি দিব লাগিব, গছপুলিয়ে উপহাৰ, মানে গছপুলিয়ে দিব লাগিব, যাতে তাই জীৱনত শিকে কিবা এটা, আজি মই যাম ধুনীয়াকৈ আশীৰ্বাদ কৰিম। সেইমতে গ'ল বিয়াত, গ'ল বিয়াত যাওঁতে বুঢ়াৰ ফালে সকলোৱে চাইছে, এই বুঢ়াজনৰ ফালে, এই বুঢ়াজন কি গছপুলি ৰৈছে, এইবিলাক কি দেই, কিছুমানে এইটো আৰু বেয়াকৈ লয় নাই কৰিম, কিন্তু গছপুলি দিলে যে কিমান ভাল সেইটো কথা মানে বহুতো নাজানে। সেইমতে বুঢ়াজনৰ ওচৰত গ'ল কইনাজনক, কইনাজনীক মানে ক'লে যে মই তোমাক দিবলৈ একোৱে নাই, যে তোমাক দিবলৈ মই কি কৰিছোঁ, তোমালোকৰ দেউতাই যে ইয়াতে থকা গছডাল কাটিছোঁ, মই বহুত দুখ পাইছোঁ, তথাপি তোমাক মই এটা অনুৰোধ কৰিছোঁ যে এই দুডাল গছ তোমালোক দুজনৰ কাৰণে দিলোঁ মই, তোমালোকে য'তে ৰোৱা ভালকৈ ৰোবা, ভালকৈ লালন পালন কৰিবা, প্ৰতিপালন ভালদৰে কৰিবা প্লিজ, যাতে তোমাৰ মানে ভাল হয়, এই গছডালৰ পৰা অক্সিজেন পোৱা, আৰু তোমাক মই এই আশীৰ্বাদ দিলোঁ। তেতিয়া সকলোৱে তাৰমানে ওচৰত থকাবিলাকে আচৰিত হৈ গ'ল, আৰু ছোৱালীৰ ওচৰত বহি থকা ছোৱালীবিলাকো তাৰমানে পঢ়া শুনা ছোৱালী আছিল, সিহঁতো আচৰিত হৈ গ'ল, চা বুঢ়াৰ কি ধুনীয়া, এই বুঢ়াজনৰ কি ধুনীয়া আদৰ্শ, আমি মানিব লাগিব, সকলোৱে ক'ব লাগিব, সকলোৱে হাত চাপৰি দিলে একদম, সকলোৱে ইমান ধুনীয়া মানে একদম ভাল। তাৰপিছত মানে কি হ'ল কচোন, চ' বুঢ়াজন তাৰপৰা গুচি আহিল, আৰু তাৰপৰা অহাৰ পিছত কেইদিনমান পিছতে সেই ফুৰফুৰি নগৰৰ সেই চালকী বুঢ়াৰ তাৰমানে কি হ'ল, মৃত্যু হৈ গ'ল। তেতিয়া তাৰমানে গাঁৱৰ মানুহ সকলোৱে বহুত দুখ পালে, গাঁৱৰ মানুহে বুজি পালে যে কি আচলতে কি কৈছোঁ, আমি মানুহজনৰ কথা বুজি নাপালোঁ, আমি এটা কাম কৰোঁ, এই যিটো বস্তিটো আছে আমি এনেকুৱাকৈ গছপুলি ৰোৱা আৰম্ভ কৰোঁ, নাৰ্চাৰী বনাই দিয়া। তাৰপিছত গাঁৱৰ মানুহবিলাকৰ লগ লাগি সকলোৱে নাৰ্চাৰী বনাই দিলে আৰু চালেফালে প্ৰচলিত হয়। আৰু তেতিয়াৰ পৰা তাৰমানে কি হ'ল কৈছোন, প্ৰত্যেক মানুহেই তাৰমানে কি কৰে, বিয়াৰ দিনা তাৰমানে যাৰে কি বিয়া নহওক, মানে কি বেলেগ কিবা উপহাৰ দি নিদিলেও দিব, কিন্তু গছৰ পুলি উপহাৰ দিবই দিব, এনেকুৱা এটা প্ৰচলন মানে কি হৈ গ'ল, চাৰিওফালে বিয়পি গ'ল। আৰু সকলোৱে তাৰমানে কি গছপুলি ৰোৱাতে, গছপুলি ৰোৱা আৰু গছপুলি যে দিব লাগে বিয়াত, এটা কি হৈ গৈছোঁ, এটা পথাত পৰিণত হ'ল সেইদিনৰ পৰা। চ' এনেকুৱাকৈ মানে কি হ'ল গৈছোঁ, সেই ফুৰফুৰি নগৰৰ এটা ভাল মেছেজ পালে, উন্নতি হ'ল। ধন্যবাদ বন্ধু বান্ধৱীসকল, এই কাহিনীটো আপোনালোকে শুনি কেনেকুৱা পালে মোক কমেণ্ট কৰিব জনাব, নিশ্চয় ভাল লাগিছে। প্লিজ আকৌ যাতে এনেকুৱা কাহিনী পাই থাকে, প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ।